नमस्कार आपलोक चाय से ताजीपुर टेक्नोलॉजी यूट्यूब चेनेल आज पुवा राज्य आंतरराष्ट्रीय बहुकट गुरुत्वपूर्ण खबर आपनलोकर लो खबरक आपनलोकर बहुते गुरुत्वपूर्ण गति के भिडियो प्रथम शेष लेकिन चाय थक और जो चेनेल नतुन गई से चेनेल सबसक्राइब कर बेल आइकन प्रेस कर दी और भिडियो इतने जो लाइक करना है लाइक करोत्साहित कर प्रथम बहुते गुरुत्वपूर्ण खबर ऊल से प्रथम खबर से कैबिनेट बैठक ला हल की सिद्धांत कैबिनेट बैठक पाशते संबदम सम्बोधन कर मंत्री पीयूष हजारिका और मंत्री केशव महंत संबदम प्रति सप्ताह बुधवार कैबिनेट बैठक अनुषित हमारा है दिन एगार बजार एक बजार भर अनुषित हम यह बैठक संबदम कैबिनेटर स्पक पार्सन हिसाब से मंत्री केशव महंत और मंत्री पीयूष हजारिका निजुक्ति प्रदान आज कैबिनेट मूलत बर्तमान कोविड परिस्थिति सन्दर्भ विंग पर्यालोचना कर बुधवार एगार बजा इं कार्यकी दिखी मुख्य सचिव और डि जि पिये व्याख्या प्रत्येक मंत्री न्यूनतम दुख जिले दायित्व प्रदान कर जिला दायित्व पार पास मंत्री सकते उपायुक्त और स्वास्थ्य विभाग सहयोग कोविडर सको कथा पर्यालोचना कर तीन भरते मुख्यमंत्री और स्वास्थ्यमंत्री इतिबेदन दाखिल कर लगे बुधवार घोषणा कर व्यवस्था समूह पास पंद्रह दिन भर जो बृद्धिग है तैयार अह कैबिनेट एट इकोनॉमिक पैकेज प्रस्तुत कर सिद्धांत ग्रहण कर लाख निबंधक चाकरी दियार क्षेत्र गठन कर दिया एन कमिटी ये कमिटिये एमह भर निजुक्ति खसरा दांग माइक्रो फाइनेंसर ऋण परशोध खतियान अशोक श्रृंखल कैबिनेट गठन कर दिया कमिटर सभापति दायित्व प्रदान कर ऋण रेह दियार क्षेत्र प्रतिबेदन दियार पास सिद्धांत ग्रहण कर संक्रमण और मृत्युर हार बृद्धि कोविडर संक्रमण रोध कर क्षेत्र बुधवार पुवा एगार बजा ला हम सिद्धांत सन्दर्भ मुख्य सचिव और डि जि पिये विंग घोषणा करहि अर्थात बृहस्पतिवार कार्यकरी हर सम्भावना माइक्रो फाइनेंसर ऋण सन्दर्भ दुखन कमिटी गठन कर दिया एन आर एल सरकार विनियोग छब्बीस शतांश एन आर एल पूर्वे शेयर आज बार दशमिक पैंतीस शतांश मुख्यमंत्री हिसाब से हिमंत विश्व शर्मा कारारुद्ध अखिल गगोई पर लाभ कर प्रथम स्मारक पत्र कि आए यह पत्र मंगलबारे आनुष्ठानिक मुख्यमंत्री आसन अलंकृत कर पाशन प्रथम स्मारक पत्र लाभ कर डॉक्टर हिमंत विश्व शर्मा जी स्मारक पत्र कारारुद्ध तथा जी एम सी एच चिकित्साधीन शिवसगर विधानसभा समष्टिर विधायक अखिल गगोई प्रेरण कर स्मारक पत्र जरिए बहुक दाबी तुलिसे कारारुद्ध विधायक अखिल गगोई पत्र जरिए गगोई दाबी जाए तीन दशमिक कोटी जनता प्रति व्यक्ति के कोविड नाइन्टीन भैक्सिन विनमूल के प्रदान कर उपरी केन्द्र सरकार जथोपयुक्त भैक्सिन अनार व्यवस्था लगे यारोपरी रेमडेसिविर जदि कोविड नाइन्टीन सको औषध और चिकित्सा विनमूल के प्रदान कर उपरी होम आइसोलेशन पठवा रोगी एम्बुलेन्सर घर में पठार व्यवस्था लगे पत्र जरिए अखिल गगोई उल्लेख कर अखिल गगोई गुवाहाटीक धरी राज्य सको जिला सदरते चिकित्सालय विचना आई सी अक्सिजेन जोान निश्चित कर लगे स्मारक पत्र आन एक दाबी जाना इपिने चिकित्सा कर्मी एम्बुलेन्सर चालक साफाई कर्मी आदिक अग्राधिकार भैक्सिन प्रदान कर उपरी और उपयुक्त पिपि किट प्रदान दाबी उत्थन कर अखिल गगोई अत्यावश्यक सामग्री मूल्य बृद्धि रोध कर अखिल गगोई उत्थन कर मूल्य बृद्धि रोधर एन राजहुआ पुजी तैयार कर कोविड नाइन्टीनर संकट शेष नोह पर्यत सको दरिद्र तथा अभावी पर माहे पाँच हजार टकाले क्षतिपूरण प्रदान लगे इपिने निश्चय एक भयंकर संकट उमैहतिया मोकबिला पार और अर्थनैतिक पुनरुद्धार कर आशा प्रकाश करविड भैक्सिन दियार क्षेत्र सको राज्यको स्वास्थ्य राज्य कर मुख्यमंत्री हिमंत विश्व शर्मा आहवान जाना इपिने आज दिन राज्य कोविडर सर्वाधिक मृत्यु पचासीगढ़ सुस्थतार हार छियाशी दशमिक शून्य छः दिन राज्य कोरोना आक्रांत छहजार दोश आठावन्नगढ़ पाँच राज्य आज दिन सर्वाधिक पचासीगढ़ लोक मृत्युमुख कोरोना आक्रांत संख्य छुए छहजार घर जो आज दिन राज्य कोरोना आक्रांत हो छहजार दोश आठावन्नगढ़ लोक आन आज आठषट्टी हजार पाँच बहत्तर लोकर कोविड टेस्ट करा है कामरूप दिन कोविड पॉजिटिवर संख्या आज एक हजार पाँच पचासी अवश्य कोविडर सुस्थ हो उठार हार आज छियाशी दशमिक शून्य छः शतांश सरकारी कर्मचारी पेन्शनर सकलों भल खबर यह माहते चार शतांश बृद्धि पा दिए केन्द्रीय सरकार अधीनस्थ कर्मचारी अति शीघ्रे सूखबर क्यों अति शीघ्रे केन्द्रीय सरकार पंचाश लाख कर्मचारी और एषष्टि लाख पेन्शनर डीए बृद्धि कर सम्भावना प्रकट हो उठिसे चलित माहते सरकार चार शतांश डीए बृद्धि घोषणा सम्भावना आए जिये केन्द्रीय कर्मचारी दरमहा पुलपटिया बृद्धि दरअसल श्रम विभाग अल इंडिया उपभोक्तमूलक
মূল্যসূচী ঘোষণা কৰিছে, যাৰ দ্বাৰা কেন্দ্ৰীয় কৰ্মচাৰীসকলক আশা প্ৰদান কৰা হৈছে যে তেওঁলোকে ডিএ বৃদ্ধি হ'ব পাৰে, কিয়নো কেৱল AICPIৰ দ্বাৰা নিৰ্ধাৰণ কৰা হ'ব ডিএ ট্ৰেভেল এলাউন্স অৰ্থাৎ TAO 400% বৃদ্ধি কৰা হ'ব। AICPIৰ ওপৰত আধাৰ কৰি কোৱা হৈছে যে চৰকাৰে DA 400% বৃদ্ধি কৰিব পাৰে, যিয়ে কেন্দ্ৰীয় কৰ্মচাৰী আৰু পেঞ্চনাৰসকলক পোনপটীয়াকৈ লাভান্বিত কৰিব। সপ্তম বেতন আয়োগৰ মতে যদি কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ DA 400% বৃদ্ধি হয় তেন্তে তেওঁলোকৰ ট্ৰেভেল এলাউন্স অৰ্থাৎ TA 400% বৃদ্ধি হ'ব। অৱশ্যে কেন্দ্ৰীয় কৰ্মচাৰীসকলক 1 জুলাই 2020ৰ পৰা 1 জানুৱাৰী 2021লৈ DA দিয়া নহ'ব। উল্লেখ্য যে কেন্দ্ৰই 2020ৰ এপ্ৰিলত কৰোনা সংকটৰ বাবে DA নিষিদ্ধ কৰাৰ লগতে 2021ৰ জুনলৈ কৰ্মচাৰীসকলক DA দিয়া নহ'ব বুলি ঘোষণা কৰিছিল। লক্ষণীয় দিশটো হ'ল যে এই বৃদ্ধিৰ পাছতে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ বৰ্তমানৰ DA 17% পৰা 400% বৃদ্ধিৰ পিছতে 21% হ'ব আৰু TA পৰিমাণো 400% বৃদ্ধি হ'ব। ইয়াৰ ফলত কৰ্মচাৰী দৰমহ আৰু পেঞ্চনধাৰী পেঞ্চন বৃদ্ধি হ'ব, যিহেতু কেন্দ্ৰীয় কৰ্মচাৰীসকলক বৰ্তমানেও DA আৰু DR পৰিশোধ কৰা হোৱা নাই। তেনেস্থলত EA দিব কৰ্মচাৰীসকলক সকাহ। নতুন স্বাস্থ্যমন্ত্ৰীয়ে দায়িত্বভাৰ লোৱাৰ দিনাই ৰাজ্যত বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা। কাইলৈ দিয়া হ'ব নতুন নীতি নিৰ্দেশনা। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাত মিত্ৰজোঁটৰ দল অগপৰ কেশৱ মহন্তক দিয়া হৈছে স্বাস্থ্য বিভাগৰ গধুৰ দায়িত্ব। আজি মন্ত্ৰীগৰাকীয়ে এই দপ্তৰ লাভ কৰা দিনটোত অসমত আক্ৰান্ত সংখ্যা পাৰ কৰিলে 6,000+ৰ ঘৰ। দিনটোত 68,572 লোক কোভিডত আক্ৰান্ত হৈছে, ইয়াৰো আক্ৰান্ত সম্পন্ন কৰা হৈছে। ইয়াৰে আক্ৰান্ত হৈছে 6,258। তেনে পৰিস্থিতিত সংবাদমেল যোগে কাইলৈ দিনত নতুন নীতি নিৰ্দেশনা প্ৰকাশ কৰা হ'ব বুলি জনাই নৱনিযুক্ত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি কেবিনেট বৈঠকতো কোভিড সন্দৰ্ভত কেতবোৰ সিদ্ধান্ত লোৱা হ'ব অৱগত কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। মঙলবাৰে ৰাজ্যখনত আক্ৰান্তৰ হাৰ হৈছে 9.13%। আনহাতে যোৱা 24 ঘণ্টাত কোভিডৰ সৈতে যুঁজত প্ৰাণ হেৰুৱালে 85 জনে। দিনটোত সৰ্বাধিক আক্ৰান্ত হয় কামৰূপ মহানগৰ জিলাত। তেনে পৰিস্থিতিৰ পৰৱৰ্তী সময়ত নতুন স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কি ভূমিকা লৈ সেয়া হ'ব লক্ষণীয়। লকডাউন নহয় কিন্তু হ'ব পাৰে, লকডাউনৰ সম্ভাৱনা নুই কৰিলে ৰাজ্য চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। অৱশ্যে মহন্তই কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আজিৰ কেবিনেট বৈঠকত কঠোৰ সিদ্ধান্ত লোৱা হ'ব পাৰে বুলি উল্লেখ কৰে। মন্ত্ৰীগৰাকীয়ে স্বাস্থ্য বিভাগটো তেওঁৰ ওপৰত ন্যস্ত কৰাৰ পিছতে মুখ্যমন্ত্ৰীক ধন্যবাদ জনাই কোভিড পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ বাবে দিনে ৰাতিয়ে কষ্ট কৰিব লগা বুলি উল্লেখ কৰে। উল্লেখযোগ্য যে কাইলৈ 2 বজাৰ পৰা ৰাজ্যৰ সান্ধ্য আইন জাৰি কৰাৰ সম্ভাৱনা আছে আৰু দিনৰ 1 বজাতে সকলো দোকান পোহাৰ বন্ধৰ নিৰ্দেশ দিয়া হ'ব পাৰে। অহা 15 মে 2021ৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ পাঠদান। অনলাইনযোগে পাঠদান কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলে। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ এই জাননীযোগে জনাইছে এই কথা। কৰোনা মহামাৰীৰ বাবে লোৱা হৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। লকডাউন নহয় কিন্তু হ'ব পাৰে, লকডাউনৰ সম্ভাৱনা নুই কৰিলে ৰাজ্য চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। অৱশ্যে মহন্তই কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আজিৰ কেবিনেটত কঠোৰ সিদ্ধান্ত লোৱা হ'ব পাৰে বুলি উল্লেখ কৰে। মন্ত্ৰীগৰাকীয়ে স্বাস্থ্য বিভাগটো তেওঁৰ ওপৰত ন্যস্ত কৰাৰ পিছতে মুখ্যমন্ত্ৰীক ধন্যবাদ জনাই কোভিড পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ বাবে দিনে ৰাতিয়ে কষ্ট কৰিব বুলি উল্লেখ কৰে। উল্লেখযোগ্য যে কাইলৈ 2 বজাৰ পৰা ৰাজ্যত সান্ধ্য আইন জাৰি কৰাৰ সম্ভাৱনা আছে আৰু দিনৰ 1 বজাতে সকলো দোকান পোহাৰ বন্ধৰ নিৰ্দেশ দিয়া হ'ব পাৰে। ইপিনে বহুত এটা ভাল খবৰ এটা ওলাইছে, বিধানসভাত শপত গ্ৰহণ কৰিব পাৰিব কাৰাৰুদ্ধ বিধায়ক অখিল গগৈ। এনে আদালতৰ অনুমতি প্ৰদান। 126গৰাকী নিৰ্বাচিত বিধায়কৰ সৈতে কাৰাৰুদ্ধ বিধায়ক অখিল গগৈ বাই বিধানসভাৰ অধিৱেশনৰ কক্ষত শপত গ্ৰহণ কৰিব পাৰিব। বহু জল্পনা কল্পনা অন্তত আজি এনে আদালতে শিৱসাগৰ বিধানসভা সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক অখিল গগৈক বিধায়ক হিচাপে শপত গ্ৰহণ কৰাৰ অনুমতি প্ৰদান কৰিছে। ৰাইজ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ অধিবক্তাই বিধায়ক হিচাপে তেওঁৰ শপত গ্ৰহণ অনুমতি বিচাৰি এনে আদালতত 1 লেখ আবেদন দাখিল কৰিছিল। উক্ত আবেদনখনৰ শুনানি গ্ৰহণ কৰি আজি এনে আদালতে কাৰাৰুদ্ধ নৱনিৰ্বাচিত বিধায়ক অখিল গগৈক শপত গ্ৰহণ অনুমতি প্ৰদান কৰিছে। অখিল গগৈৰ হৈ এন আই আদালতত আবেদন দাখিল কৰা জ্যেষ্ঠ অধিবক্তা শান্তনু বৰঠাকুৰে আমাৰ সাংবাদিকৰ আগত কয় যে এন আই আদালতত অনুমতি সাপেক্ষে বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা কাৰাৰুদ্ধ বিধায়ক অখিল গগৈক শপত গ্ৰহণৰ দিনা এস্কৰ্ট দি বিধানসভা মজিয়াত শপত গ্ৰহণ কৰিবলৈ নিয়া হ'ব আৰু শপত গ্ৰহণ শেষ হোৱাৰ পিছতে তেওঁ পুনৰ GMCHলৈ লৈ যোৱা হ'ব। উল্লেখযোগ্য যে অসমৰ ইতিহাসত পোনপ্ৰথমবাৰৰ বাবে কোনো এক কাৰাৰুদ্ধ বিধায়কে আদালতৰ অনুমতি সাপেক্ষে বিধানসভা মজিয়াত বিধায়ক হিচাপে শপত গ্ৰহণ কৰিব। ৰাজ্য দলৰ সভাপতি অখিল গগৈ কাৰাৰুদ্ধ অৱস্থাৰে শিৱসাগৰ বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি নিকটতম প্ৰাৰ্থী বিজেপিৰ সুৰভী ৰাজকৰীক 11,782 ভোটৰ ব্যৱধানত পৰাস্ত কৰি বিজয় লাভ কৰিবলৈ সক্ষম হৈছিল। স্পৰ্টব্য যে এন আইৰ গোচৰত দীৰ্ঘদিন ধৰি কাৰাৰুদ্ধ হৈ থকা অখিল গগৈ জামিন গুৱাহাটী উচ্চ ন্যায়ালয়ে খাৰিজ কৰাৰ বিপৰীতে দেশৰ উচ্চতম ন্যায়ালয়ে তেওঁৰ জামিন আবেদন গ্ৰহণ কৰা নাছিল। মন্ত্ৰী হৈ ফোন ধৰি হাইৰাণ এজন কেবিনেট মন্ত্ৰী, ছ'চিয়েল মিডিয়াত আহ্বান, মোক আৰু ফোন নকৰিব।
নতুন মন্ত্রী পরিষদের নতুন কেবিনেট মন্ত্রী সুদীর্ঘ রাজনৈতিক জীবনত প্রথমবারে হয়েছে মন্ত্রী। সোমবারে মন্ত্রীরূপে শপথ গ্রহণ করারে পর আহিছে অলেখ শুভেচ্ছাবাণী, বহুতে ফোন করে জানাই আছে অভিনন্দন। হয়, ফোন রিসিভ করে হাইরান হওয়ার এগারী কেবিনেট মন্ত্রী ডক্টর ডনুজ পেগু। মন্ত্রী পেগুলে রাজ্যবাসী এই মরম যেন সদায় থাকে। কেন্দ্রের পিছতে অসমতো এইবার মহিলা বিত্তমন্ত্রী, অসমের প্রথম মহিলা বিত্তমন্ত্রী হল অজন্তা নিয়োগ। মুখ্যমন্ত্রী হওয়ার পিছত চব্বিশ ঘন্টার ভিতরতে দপ্তর বিতরণ করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। পূর্বে মন্ত্রী হিমন্ত বিশ্ব শর্মার দায়িত্ব লওয়া বিত্ত বিভাগে দিয়া হল এগারী মহিলাক, অজন্তা নিয়োগক দিয়া হল গুরুত্বপূর্ণ বিত্ত বিভাগের দায়িত্ব। পূর্বে কংগ্রেসের কার্যকালত মন্ত্রিত্ব ভার লত অভিজ্ঞতা থাকা অজন্তা নিয়োগক এই গুরুত্বপূর্ণ বিভাগটি দিয়ার সিদ্ধান্ত লে বিজেপি সরকারে। ইয়ারেগে প্রথম মহিলা বিত্তমন্ত্রী হওয়ার সৌভাগ্য হয় মন্ত্রী অজন্তা নিয়োগের। ইপিনে কেন্দ্রের বিত্তমন্ত্রীগী হয়েছে এগারী মহিলা। কেন্দ্রের পিছনে নরেন্দ্র মোদীর পদাঙ্ক অনুকরণ করিয়ে হিমন্ত বিশ্ব শর্মায় দিলে অজন্তা নিয়োগক বিত্ত বিভাগের দায়িত্ব। ইপিনে দায়িত্বভার লৈ অজন্তা নিয়োগে রাজ্যখনক দেশের পাঁচখন আগশারীর রাজ্যের ভিতর লওয়ার চেষ্টা চলাব বলে মত পোষণ করে। কেন্দ্রের নতুন নির্দেশনা আন্তঃরাজ্যিক ভ্রমণের বাবে কোনো আরটিপিসিআর পরীক্ষার প্রয়োজন নাই। এতিয়াও দেশত করোনা সংক্রমণ পজিটিভর হার একুশ শতাংশ যদিও লাহে লাহে সংক্রমণ ঘটনা হ্রাস পাবলে ধরেছে। সংক্রমণ ঘটনা কিছু পরিমাণে হ্রাস পাওয়ার সময়তে আজি স্বাস্থ্য মন্ত্রালয়ে স্পষ্ট করে দিছে যে এখন রাজ্যের আন এখন রাজ্যলৈ আহিলে করোনা আরটিপিসিআর পরীক্ষা কোনো প্রয়োজন নাই। স্বাস্থ্য মন্ত্রালয়ে আজি কয় যে ওঠেরোখন রাজ্য আর কেন্দ্রশাসিত অঞ্চলত করোনা ঘটনা হ্রাস পাইছে। তেরোখন রাজ্যত এক লাখতকৈ অধিক করোনা সক্রিয় রোগী আছে। স্বাস্থ্য মন্ত্রালয়ে জানাইছে যে মহারাষ্ট্র, উত্তর প্রদেশ, অন্ধ্রপ্রদেশ, দিল্লি, রাজস্থান, হরিয়ানা, ছত্তিশগড়, বিহার, গুজরাট, ঝাড়খণ্ড, চণ্ডীগড় আদি রাজ্যত করোনা ঘটনা কিছু পরিমাণে হ্রাস পাইছে।